channel once again. As in Lakhimpur aso aru etia eku mane Lakhimpur explore koriba eku chance poa nai. Botor bahute beya hoi ase. Moi etia bhabiso agbari thaku Dhemajiৰ ফালে আৰু jiban paru batot dekhabole chesta korim. Video যদি কন্টেন্ট ভাল থাকে তেতিয়া মই আপলোড কৰিম কাৰণ একেদিন মানে যোৱাকালিৰ ভিডিওটো লাষ্ট ভিডিওটো মানে মোৰ ইমানটা বনাই ভাল লাগা নাই কাৰণ কন্টেন্টত অকল হিটচেকিং এ কৰি আছো যত মই আৰু এক্সট্ৰা কিবা কিবি দেখাব বিচাৰো কিন্তু মই চান্স পোৱা নাই দেখাবলে একচুয়ালি জাগাবিলাকত এতিয়া মানুহবিলাকে যদি কোনবাই নিজৰ জাগাটো দেখাব বিচাৰে তেতিয়াহে দেখাবলে বস্তুটো কন্টেন্ট এটা বহুত ভাল কন্টেন্ট হয় তো তেনেকুৱা ধৰণৰ মানুহ পোৱা নাই একচুয়ালি তো ভিডিওটো আগলৈকে চাই থাকিব আজিৰ ভিডিওটোত যদি স্পেশাল হয় নিশ্চয় এই ভিডিওটো আপলোড কৰিম চেষ্টা কৰিম ভাল কৰিবলৈ लखीमपुर टाउन और बाहर आ ही गलो लखीमपुर टाउन से बाहर आ गया क्योंकि टाउन में तो लिफ्ट नहीं मिलता ट्राई किया नहीं मिला करीब 3 किलोमीटर से ज़्यादा पैदल चला मैं और अभी देखते हैं कितना टाइम लगता है यहाँ से नहीं हिलेंगे क्योंकि वेदर एकदम चेंज हो गया अभी पूरा धूप दे रहा है थोड़े टाइम पहले एकदम ठंडा पूरा अभी पूरा गर्म लग गया तो देखते हैं कितना टाइम में लिफ्ट मिलता है लखीमपुर विषय এটা কথা ক'ব বিচাৰিছোঁ पूरा 1 বছৰ আগতে মই এইটো ৰাস্তা দিয়ে মই হিটচাইক কৰি কিনে গৈছিলোঁ আৰু একেবাৰে লিফ্ট নাপায় বহুত কষ্ট কৰিব লাগে লিফ্ট এটাৰ কাৰণে কাৰণ দুবাৰ আহাৰ পিছত মই এটা ভাল এটা ৰিভিউ কৰিব পাৰোঁ আৰু ভাল বেয়া যিয়ে নহওক তো নাপায় সঁচাকৈ বহুত সময় হৈ গ'ল আৰু বাইকক লিফ্ট খুজিব এইকাৰণে নোৱাৰিছোঁ কাৰণ ডাবল হেলমেট সিস্টেম এতিয়া ডাবল হেলমেট বুজি পাইছে বন্ধুসকল কিয় বা নাজানো কিন্তু সিটি এৰিয়া পাৰ হৈ আহিছোঁ এতিয়া বহুত সময় হৈ গ'ল খোজকাঢ়িলোঁ বেগ এটা থৈ দিছোঁ 3 ঘণ্টাৰ পিছত গাড়ী ৰখিছে লেটস সি দাদা পিক পাম নেকি আগলৈ হ্যাঁ ক'লে যাবা যিমান দূৰ গৈ আছে আপোনালোকে আমি যিমান দূৰ ব'লা যাব পাৰিম ন কিহৰ হয় মিডল লিফ্ট এইটো খুলি দিব আৰু লিফ্ট একদম বঢ়িয়াকৈ পাই গ'লোঁ তো দাদাহঁতে গৈ আছে আউটিং চানডে আউটিং আৰু বাকী ভিডিঅ'খিনি আকৌ দেখাই থাকিম কাৰণ আগত যাই কিনে অলপ তেওঁলোকৰ লগত জইন কৰিম অলপ টাইম স্পেণ্ড কৰিম ভিডিঅ' চাবলৈ স্পেণ্ড গানটো লগাই কিনে গাইজ এইটো জেগা অলপমান চাওক এইটো তাৰাই ক'ব অলপমান জেগাটোৰ ওপৰত কি হয় জেগাটোৰ বিষয়ে তো দাদা জেগাটো অকণ কৈ দিয়ক কি হয় মানে ইমান ধুনীয়াকৈ হেৰিবিলাক আছে হেৰি গছ চছ ইমান ধুনীয়াকৈ কি আছে মানে এইটো স্পেচিয়েল কি আছিলে স্পেচিয়েল বুলিবলৈ এইটো মানে ব্ৰিটিছৰ টাইমত তোমাৰ গ্ৰেজিঙৰ এৰিয়া আছিলে আচ্ছা গৰু চৰু চৰাবলৈ দিছিলে হয় হয় দেন তেনেকৈ থাকি নদীখনে বহুতখিনি পাৰ্ট এইটো বহুত আগলৈকে আছিলে হয় নদীখনে বহুতখিনি পাৰ্ট লৈ যোৱাৰ পিছত এতিয়া মানে সহায় লৈ গ'লে মানে ন সহায় নিলে বহুতখিনি সহালে আচ্ছা তাৰপিছতে এতিয়া চইল কনজাৰ্ভেশ্যনৰ আণ্ডাৰত আহিলে হয় নেকি এতিয়া তোমাৰ পঞ্চায়তৰ আণ্ডাৰত গছপুলি আকৌ ৰুইছে মাটিখিনি আকৌ ৰখাবলৈ চেষ্টা কৰিছে আচ্ছা আচ্ছা জিঅ' টিউব কিবা কিবি দিব তাৰমানে জেগাটো বচাবলৈ পূৰা ট্ৰাই কৰি আছে আৰু আচ্ছা আহি পাইছোঁ এয়া চব চাহ বাগিচা হয় এখন ৰিজাৰ্ভ ফৰেষ্ট আৰু হাতী ওলাই ইয়াতে আচ্ছা এতিয়া ওলাই নেকি দাদা আচ্ছা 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 মানে বেছি ৰাতিলৈকে থাকিলে তুমি পাবাই আন্ধাৰ হ'লে ওলাই তোমাৰ কাৰণে কপাল ভালেই হ'ব চাগে দেখা পালে তাৰপিছত খেদা খালে
ৰিভাৰ ক্ৰচিং গাইজ গোটেই তলখণ্ড পুৰা চাফা হৈ থাকিলে গাড়ী ইমান টাইম বোকাত আহি আছিলোঁ গাড়ী পুৰা তলটো চাফা হৈ থাকিলোঁ ওপৰটো চাফা হ'ব বাকী আছে এতিয়া নালাগে যোৱাৰ সময়ত বৰষুণটো দি দিলেও বেয়া নহয় আৰু ওপৰটো চাফা হৈ যাব এইটো কি বস্তু বাহ চব যোগাৰ আছে দেখোন অলৱেজ ৰেডি तो गाइस इस जगह पे आने के लिए लोग मरते हैं और मैं हिचाई कर करके यहाँ पे आ गया आज का दिन स्टार्टिंग एकदम ख़राब था एकदम अच्छा नहीं लग रहा था क्योंकि लिफ्ट नहीं मिल रहा था और एतिया এনেকুৱা এটা জায়গা আইছোঁ रिवर क्रॉसिंग কৰি কিনে আহি আছোঁ गाइस লখিমপুৰত এইটো জায়গাত সইলৰ ওচৰত সইলৰ ফালি আহি কিনে সইল বুলি কৈছে সইল বুলি ক'লে বোলে চবে চিনি পায় সইল পিকনিক স্পটটো বহুতে ধুনীয়া আছিল কিন্তু এইটোত এটা এনেকুৱা মানে ৰিমোট এৰিয়া মাজেদি বাগানৰ মাজে মাজে আহি মই লাগাই নাই যে চাওক না এতিয়া আগফালেদি ৰাস্তা আছিল কিন্তু আমি আহিছোঁৱে এইফালেদি এইফালেতো ৰাস্তা নাই কিন্তু আমি এনেকৈ পানী ক্ৰছ কৰি কিনে আহি আছোঁ দাদাহঁতে চিল আউট কৰিব এতিয়া অলপ সময় মই দাদাহঁতৰ লগত জইন মানে কি আৰু অলপ সময় বহি কিনে টাইম পাছ কৰিম তাৰপিছত নাজানো ক'ত যাওঁ দাদা আপুনি যে ক'লে হেৰি কি আছিল এইফালে অৰুণাচলী গাঁও এখন আছে তো লাইক ইয়াৰ পৰা কিমান আঁতৰত আছে বাই ফুট তোমাৰ 2 ঘণ্টামান লাগিব এইবিলাক যে চাইকেল লৈ যে আহিছে 2 ঘণ্টা বাইকত যোৱা তেনেহ'লে তোমাৰ হাৰ্ডলি কিমান 45 মিনিটছ 1 ঘণ্টা তাৰপিছত পাব সেই গাঁওখন আৰু তেওঁলোকে মানে অহা যোৱা এইটো ৰাস্তা দিয়ে কৰে ন এতিয়াও ৰাস্তাত এনেকুৱা ৰাস্তাই নাই মানে এইটো নদীখনেই ৰাস্তা মানে এতিয়া পানী বাঢ়িলে বা কি হয় মানে ঘূৰি কিনে যাব লাগে এইটো ধৰক এতিয়া খৰালি কালটো তো এতিয়া ডাইৰেক্ট যাব পৰা হৈ আছে তো খৰালি কালতে মানে পানী আছেই তথাপিও পানী ক্ৰছ কৰি কিনে যাব লাগে চব বস্তু চব জেগাত সহজ নহয় আমিতো বহুত ভাল জেগাত আছোঁ ভাল মানে কি আৰু বহুত ইজি জেগাত আছোঁ এইবিলাক ইজি জেগা নহয় আৰু এনেকুৱা জেগাত মই এক্সপ্ল'ৰ কৰি বহুতেই ভাল পাওঁ তো ভিডিঅ'টো আগলৈকে চাই থাকিব তাৰপিছত লাহে লাহে অলপমান সময় বহি কিনে ওলাম আৰু গাইজ বেলেগ এটা জেগাত যাওঁ অলপমান ফুৰি আহোঁ কাৰণ এইটোত জেগাত বোলে আৰু ভাল ভাল বস্তু আছে তো আজি ভিডিঅ'টো এতিয়া দেখিবলৈ বহুত ভাল লাগিব মোৰ এইটো ভিডিঅ' আপলোড কৰি বহুত ভাল লাগিব জোতা দলিয়াই আছে তো একচুৱেলি জোতা পিন্ধি কিনে যাব লাগে দাদাই চেণ্ডেল পিন্ধি আহিছিল দাদাৰ জোতাযোৰৰ লগত এক্সচেঞ্জ কৰি লৈছে বলক ভিডিঅ'টো চাই থাকিব এতিয়া আগফালে ইফালে ৰাস্তাটোদি গ'লে দীঘল হয় বোলে তো ইফালে কিমান টাইম লাগিব অলপ টাইম লাগি যাব বোলে তথাপিও 1.5 কিলোমিটাৰমান খোজকাঢ়িব লাগিব ইয়াৰ পৰা ওলাই লওঁ ভিডিঅ' কৰি আছোঁ বাকীখিনি চাই থাকিব ভিডিঅ'টো এইফালে যদি হাতী যেতিয়া তেতিয়া লৈ যাব পাৰে মানে এতিয়াও হৈ যাব পাৰে ঘৰ এডভেঞ্চাৰ কৰা মানুহকেইটাৰ লগত ঘূৰি আছোঁ তো এনেকুৱা কিছুমান বস্তুটো দেখা পোৱাটোতো পচিবিলিটি থাকেই তো তাকেই গৈ আছোঁ জংঘলৰ মাজে মাজে ব্ৰিজ পাই গ'লোঁ এখন হেঙিং ব্ৰিজ আছে গড সেইখন অলপ আগত গৈ কিনে দেখাই আছোঁ
ব্ৰিজখন চাব আৰে ভাই এইটো চাওক ইয়াতে কাঠকেইডাল নাই তো অ'কে অ'কে ব্ৰিজখন বহুত হিলিছে মোৰ জেকেট ফাটি যাব বহুত বেলেগ হিলিছে কিন্তু আৰু লাইক আমি সেইটো জেগালৈকে যাওঁ আগৰ পইণ্টটোলৈকে মজা লাগিছে কিন্তু এতিয়া মহিলা মানুহে ভয় খাই যাব অলপ টাইট থাকিব লাগিব দাদাই পূৰা ধৰি ধৰি আহি আছে অ'কে অ'কে আৰামছে আহক মজা আছে কিন্তু পূৰা হিলিছে দেখাই দিয়কচোন হিলাই কিনে দেখিছে পূৰা আৰু ব্ৰিজখন পূৰা কমজোৰ আছে ন একচুৱেলি মজা আছে মানুহ কোনো নাই একদম খালী খালী হয় আৰু বহুত দূৰ খোজকাঢ়ি আহি কিনে বহুত দূৰ মানে 1 কিলোমিটাৰ নাহি কিনে এইফালে এটা আহিছে পানী ইফালৰ পৰা আহিছে এইফালৰ পৰা আহিছে আৰু গৈ আছে ইফালে আৰু ডাউন আছে অ'কে বলক আমি গৈ আছে গাইছ এই উঠাই দিলোঁ ট্ৰেইনটো কি অৱস্থা আৰু শ্বৰ্টকাট মাৰি দিবা নি ডাউন নটাই এইটো জাপ মাৰিব লাগিব নামাৰো নেকি জাপ উঠিবলৈ দিগদাৰ হ'ব মোৰ ইয়াৰ পৰাই চাই লওঁ কাৰণ তো বন্ধুসকল দেখা পালে নামিবৰ কাৰণে জেগা নাই সেইটো শেষ জঁপিয়াই আহে নেকি এয়া চাওকচোন এই কাঠটো পূৰা পচি কিনে ফাটি পৰি গ'ল মানে আৰু মই নপৰিলে হ'ল মই ফুৰিব আহিছোঁ ফুৰিবলৈ অহা নাই হয় আৰু গাই চাওকচোন এই গজালটো পূৰা উঠি উঠি আহিছে দেখিছেনে টু মাছ এডভেঞ্চাৰ তো এডভেঞ্চাৰ মানে এয়া আমাৰ কাৰণে এডভেঞ্চাৰ কিন্তু ইয়াৰে মানুহসকলৰ কাৰণে কষ্ট শাস্তি আৰু ইয়াতে এতিয়ালৈকে ৰাস্তা হোৱা নাই আমিতো এডভেঞ্চাৰ কৰিবলৈ আহি আছোঁ ন দাদা কিন্তু ইয়াতে যিখিনি মানুহ আছে এইখিনিতো সদায় জ্বালা খাই যায় না আচ্ছা আচ্ছা এই তাকে মইহে এডভেঞ্চাৰ কৰি আছোঁ কিন্তু ইয়াৰে মানুহখিনি কিমান হাৰাশাস্তি হৈছে ভাবি চাওক বন্ধুসকল ঠিক আছে আগত মানে মানুহ এজনী হেৰি কৰি গৈ আছিলোঁ খাই বৈ ফিটিং হৈ গৈ আছে মানুহজনে ক'লে যে বেয়া নাপাব তেখেতে অলপ পাগলা হৈ আছে নিচা হয় চালিয়া জেগা আছে দেই পিছে বন্ধুসকল লোকেশ্যনটো ক'ত আছে এতিয়ালৈকে ভালকৈ কোৱাই নাই নহয় লোকেশ্যনটো লখিমপুৰৰ বগীনদীৰ কাষতে আছে ডেছক্ৰিপশ্যনত এড্ৰেছটো ভালকৈ দি দিম এইখন এখন আহি থাকোঁতে আমি উইকলি মাৰ্কেট দেখাবলৈ ভাস্কৰদা আৰু মইতো ইটো বস্তু খাই আছোঁ দাদাই মোৰ কাৰণে গাহৰি মাংস বিচাৰি গৈছে আৰু মোক বোলে বনাই কিনে খুৱাব আমিতো মাৰ্কেটখন ঘূৰি থাকোঁতে দাদাই তেতিয়াতে বজাৰ চজাৰ কৰি লৈ আনি থৈছে আমি পাছতহে কথাটো গম পাওঁ বহুত ধুনীয়া দিন আছে এইটো আন্ধাৰী হৈ গ'ল আৰু মই দাদাহঁতে প্ৰিফাৰ কৰিছে যে আজি তুমি ইয়াতেও থাকিব পাৰা য়েছ তো এই যিখন নৈ আছিলে এই নৈখন দেখিছে নহয় অলপ আগতে দেখাই আছিলোঁ তো এই নৈখনৰ কাষতে আজি কেম্প কৰিম বুলি ভাবিছোঁ আৰু ভিডিঅ'টো আগলৈকে চাই থাকিব কাৰণ আজি শেষ বহুত ধুনীয়া হ'ব আৰু অলপ দেখাব আছে কিবা কিবি বস্তু স্পেচিয়েল বস্তু হৈ আছে আহি আছে তো দাদাহঁতেও অলপ সময় মূৰত থাকিব এতিয়া ভিডিঅ'টো আগলৈকে চাই থাকিব ষ্টেণ্ড ৰেডি হৈ গ'ল আৰু পেলাই জুই ধৰিছে দেখাই ইয়াততো এইটো মোৰ টেণ্ট গছৰ তলতে এডাল গছ আছে ধৰিব নোৱাৰি আন্ধাৰ হৈছে আৰু এটা জুই আৰু এটা বনিব গাহৰি এতিয়া আৰু একফালৰ পৰা এটা এটা বস্তু ছাৰপ্ৰাইজিং কৰি কৰি গৈ আছে দাদাহঁতে জাগা দেখালে এইবোৰ গাহৰি
জুই খেতিয়ে আছোঁ আৰু দাদাহঁত গ'ল বহুত ভাল লাগিছে দাদাহঁতৰ লগত দে আৰ জাষ্ট অচম গাইজ এণ্ড দেৰ ইজ দ্য কেম্প আই হেভ টু শ্লিপ নাও একচুৱেলি আই হেভ টু এডিট নাও আৰু কুঁৱলী বহুত পৰিছে একদম ভিজি গৈছে মোৰ টেণ্টটো আৰু আজিৰ যিখিনি ফটোজ আছে বহুত ধুনীয়া হৈছে ইনষ্টাগ্ৰামটো যদি ফ'ল' কৰা নাই এতিয়ালৈকে ফ'ল' কৰি ৰাখিব আৰু অহাকালি নতুন এটা ভিডিঅ'ৰ লগত লগ পাম টিল দেন টেক কেয়াৰ গুড নাইট বাই বাই